নমস্কাৰ বন্ধু বান্ধৱীসকল জ্যোতিকা মিক্স ৱাইটিৰ মই জ্যোতিকাই আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু লৈ আহিছোঁ এটি সুন্দৰ ভিডিঅ' ফ্ৰেণ্ডছ কাইলৈ শিক্ষক দিৱস নহয়নে আৰু শিক্ষক দিৱসৰ বাবে সকলো শিক্ষককে মোৰ ফালৰ পৰা সেৱা আৰু প্ৰণাম জনাইছোঁ আৰু লৈ আহিছোঁ আজি দেওবাৰীয়া বিশেষ কণমানিহঁতৰ বাবে কণমানিহঁতে মোক অনুৰোধ কৰিছিল তেওঁলোকে সহজতে কি ধৰণে এখন কাৰ্ড বনাব পাৰে আৰু তেওঁলোকৰ অনুৰোধ ৰক্ষা কৰিয়ে মই আজি এটি সুন্দৰ ভিডিঅ' লৈ আহিছোঁ অতি সহজতে ঘৰতে পৰি থকা কিছুমান কাগজৰ কিছুমান বস্তুৰ পৰা আমি কেনেকৈ এখন ধুনীয়া কাৰ্ড কৰি আমাৰ শিক্ষকসকলক আমি শুভেচ্ছা দিব পাৰোঁ তাৰ এটি ভিডিঅ' লৈ আহিছোঁ তেনেহ'লে দেৰি নকৰি ফ্ৰেণ্ডছ ভিডিঅ'টোৰ মাজলৈ যাওঁ আহকচোন ফ্ৰেণ্ডছ এইখিনিতে কৈ থওঁ আমাৰ বিয়াৰবিলাকত দিয়া আমাক যিবিলাক বা ইনভাইটেশ্যন কাৰ্ডবিলাক আমাৰ ঘৰত ধুনীয়া হৈ নতুন হৈ পৰি থাকে নহয়নে মই আজি একো ৰঙীন পেপাৰ নিকিনাকৈ কোনো ধৰণৰ ৰং ব্যৱহাৰ নকৰাকৈ কেনেকৈ সেই ঘৰতে থকা সেই কাৰ্ডসমূহৰ পৰা আমি এখন ধুনীয়া কাৰ্ড কৰি উলিয়াব পাৰোঁ তাৰ এটি ভিডিঅ' লৈ আহিছোঁ তেনেহ'লে স্ক্ৰিপ্ট নকৰি ভিডিঅ'টো সকলোৱে চাব বুলি আশা কৰিছোঁ আৰু এতিয়া আহকচোন ভিডিঅ'টোৰ মাজলৈ যাওঁ কণমানিহঁত এয়া হৈছে বিয়াৰ কাৰ্ড এই কাৰ্ডসমূহৰ আমি জোখ ল'ব নালাগে যিহেতু যিকোনো এখন জোখৰ আমি এখন কাৰ্ডৰ জোখত লৈ ল'লে হ'ল কোনো ধৰণৰ আমাৰ স্কেল বা তেনেকুৱা চেণ্টিমিটাৰ আমি ইউজ নকৰি ধুনীয়াকৈ এটা ছাইজত বনাই থোৱা থাকে কাৰ্ডখন আমি লৈ ল'লোঁ আৰু এই আখৰখিনি ঢাকিবৰ কাৰণে আমি ইয়াতে বগা কাগজ ইউজ কৰিব পাৰোঁ বা যদি কালাৰ থাকে কালাৰ দিব পাৰে মই কালাৰ ব্যৱহাৰ নকৰাকৈ কৰিবলৈ ট্ৰাই কৰিছোঁ এনেকুৱা এখন ছাইজৰ কাগজ লৈ আমি বেলেগ এখন কাগজ কাটি ধুনীয়াকৈ আঠা লগাই দিম আৰু এনেকুৱা ধৰণৰ কাগজ থাকে আৰু মাজৰখন এৰুৱাই দিয়াৰ লগে লগে আমাৰ এখন খালী হৈ যায় এয়া বিয়ালে মাতা কাগজখন আমি এৰুৱাই দিলোঁ আৰু ওপৰৰ ধুনীয়া কাৰ্ডখন আমি লৈ ল'লোঁ আৰু কেইবাখনো কাৰ্ড লৈ আমি কি ধৰণে কাটি কাটি এখন নতুন কাৰ্ড কৰোঁ ভিডিঅ'টো চাই থাকিলে ধুনীয়াকৈ বুজিব পাৰিবা এতিয়া ফ্ৰেণ্ডছ মই এই ধৰণৰ এখন কাৰ্ড বাছি ল'লোঁ আৰু এই কাৰ্ডখনৰ মাজৰ এটা ইয়াত গোল অংশ আছে সেই গোলৰ মাজৰ অংশটো মই কাটি দিম এখন কেঁচিৰ সহায়ত মই সেই গোলৰ মাজৰ গোলটো কাটি দিম কাটি পেলাই বেলেগ কি ধৰণৰ কি ডিজাইন কৰোঁ ভিডিঅ'টো চাবচোন এইদৰে কেঁচি এখনৰ সহায়ত গোলটো এয়া কাটি দিছোঁ আকৌ বেলেগ এখন কাৰ্ডৰ পৰা এয়া সৰু সৰু ফিটাৰ দৰে ৰঙা কিছুমান কাগজ লৈ লৈছোঁ আৰু পিছফালে গোলটোৰ পিছফালে এয়া আঠাৰ সহায়ত মই এনেকৈ বৰফি নিচিনাকৈ ঘৰ কৰি দিম আৰু আমাৰ বিশেষ প্ৰয়োজন হ'ব আঠাটোৱে আৰু কেঁচিখনে আমাৰ প্ৰয়োজন হ'ব আৰু তাৰ বাহিৰে মই ৰঙৰ কোনো ব্যৱহাৰ কৰা নাই ভিডিঅ'টো চাই থাকিলে ধুনীয়াকৈ বুজিব পাৰিব ৰঙা কাগজ লৈছোঁ আৰু এই কাগজখন আমি কেঁচিৰে সৰু সৰু টুকুৰা কৰি ধুনীয়াকৈ ইয়াৰ পৰা কেইপাহমান ফুল কাটি ল'ম যিহেতু মই আগতে ফুলবোৰ কটা দেখুৱাইছোঁ বৰ বেছিকৈ দেখুৱাই নাথাকোঁ অকণমান খালি আইডিয়া এটা দিলোঁ ইয়াৰ পৰা বিভিন্ন ধৰণৰ ৰং বিৰঙৰ ফুল কাটি আমি ইয়াতে লগাব পাৰোঁ
আকৌ কিছুমান বেলেগ কাৰ্ডৰ পৰা এয়া হালধীয়া এটা অংশ আমি আগটোত লগাবৰ কাৰণে এনেকৈ কেঁচি দি কাটি ল'লোঁ। আকৌ ৰঙা অংশটো এয়া সৰু গোলটো এনেধৰণে নিজৰ নিজৰ ইচ্ছামতে ধুনীয়া ধুনীয়া ডিজাইন কৰি প্ৰতিখন কাৰ্ডৰ পৰা বেলেগ বেলেগ থাকি যোৱা কাৰ্ডৰ পৰা ধুনীয়া ধুনীয়া ডিজাইন কৰি এয়া কাটি ল'ব পাৰি আৰু এই আঠাৰ সহায়ত লগাই দিছোঁ। এতিয়া ভিডিঅ'টো চাই থাকা। এতিয়া কাৰ্ডখন বেছি ধুনীয়া কৰিবৰ কাৰণে এয়া মোৰ হাতত অলপমান মণি আছিলে, এই মণিসমূহ ধুনীয়া ধুনীয়াকৈ লগাই দিলোঁ। আৰু ঘৰতে থকা চমকি মণি যিকোনো কিবা কিবি পাথৰ যদি থাকে আমাৰ সেয়াও লগাই দিলে দেখিবলৈ ধুনীয়া লাগিব। আৰু এয়া বেলেগ এখন কাৰ্ড লৈ সেই ছাইডৰ চুক ডিজাইনটো ভাল লাগিল কাৰণে মই আকৌ এখনৰ চুকত লগাই দিলোঁ। আৰু এনেকৈ আৰু এখন কাৰ্ড কৰিলোঁ। আৰু এই ধৰণে কাৰ্ডবোৰ কৰিব পাৰি সহজতে, কোনো ৰং ব্যৱহাৰ নকৰাকৈ ঘৰতে থকা বস্তুৰ পৰাই। আৰু কেনেকুৱা লাগিছে ভিডিঅ'টো চাই ক'বলৈ নাপাহৰিব। আৰু এইখন কাৰ্ডো কেনেকৈ বনাইছোঁ চাই কমেণ্ট কৰিব বুলি আশা কৰিলোঁ। আৰু কণমানি শিশুসকলৰ বাবে উপকৃত হ'ব বুলি ভাবিয়ে তেওঁলোকৰ বাবে আচলতে এই ভিডিঅ'টো লৈ আহিলোঁ। তেনেহ'লে ভিডিঅ'টো চাই থাকক আৰু সকলোকে শুভেচ্ছা জনাইছোঁ। সুস্থ থাকক, ভালে থাকক। ভিডিঅ'টো চাই শেষত কমেণ্ট কৰিব বুলি আশা কৰিলোঁ।